নমস্কাৰ মমুগা মেজাংকৰি পৰিয়ালৰ সকলো সদস্যৰ ফালৰ পৰা স্বাগতম জনাই আজিৰ লাইভটো আৰম্ভ কৰিছোঁ। আপোনালোকে নটিফিকেশ্যন পাইছে যদি কাইণ্ডলি লাইভটো চাব আৰু কিবা থাকিলে হোৱাটছআপ কৰিব। আমাৰ নাম্বাৰটো 9394579300 আৰু দোকানখন বোকাখাটত। এতিয়া লাইভটো আৰম্ভ কৰিছোঁ। এযোৰ আচলতে অৰ্ডাৰী কাপোৰ, তেওঁ বুলি বৰ ধুনীয়া কাৰণে কাপোৰযোৰ আপোনালোকক দেখুৱাইছোঁ। এযোৰ কটন কেঁচা পাটৰ হয় আৰু পিয়ৰ ঘিচাত কাম কৰা আছে। চাবচোন ডিজাইনটো, আচলটো এই ধৰণৰ আৰু এনেকুৱা বৰ ধুনীয়া কালাৰটো, মানে গৰমত ভাল লাগিব দেখি। এইখন মেখেলা, এইখন মেখেলা আৰু ইয়াৰ এইকেইটা ছাইড পাৰি ব্লাউজটোত এনেকৈ পাৰি এটা থাকিব। এইটো কাপোৰটো ভাল আৰু কটন কেঁচা পাটৰ যিটো বেষ্ট কোৱালিটিৰ কাপোৰ হয় সেইটোৱে হয়। এযোৰ কটন কেঁচা পাটৰ কাপোৰ আৰু কামটো পিয়ৰ ঘিচাত হয়। এযোৰো কটন কেঁচা পাটৰ কাপোৰ, সুন্দৰকৈ ডিজাইনটো ধুনীয়া হয়। চাব আচলটো এই ধৰণৰ, এইখন চাদৰ আৰু এইখন ইয়াৰ মেখেলা, এখন মেখেলা আৰু এইকেইটা ছাইড পাৰি আৰু ব্লাউজকেইটা, ব্লাউজটো ইয়াৰ প্লেইন আছে, সেইকেইটা ছাইড পাৰি কটন কেঁচা পাত হয়। আৰু এযোৰ হোৱাইটত এযোৰো ধুনীয়া হয় কটন কেঁচা পাততে। এইটো বগা নহয়, অলপ কালাৰটো ক্ৰীম কালাৰ, মানে অলপ তেনেকুৱা ক্ৰীমৰ টাইপৰ। এইটো এযোৰ চাব, গোটেই কাঠ এনেকৈ ডাঙৰ ডাঙৰ বুটা আছে, আচলটো এই ধৰণৰ চাদৰ আৰু এইখন মেখেলা, এখন মেখেলা আৰু ইয়াৰ ছাইড পাৰি ব্লাউজটো চিম্পুলত। পাৰিটো সুন্দৰকৈ কৰা আছে, খালি বহুত ডাঙৰ নহয়, সৰু পাৰি এটা আছে, ধুনীয়া লাগিব পিন্ধিলে। এইযোৰ চাব, কটন কেঁচা পাত আৰু এইকেইযোৰ কাপোৰ মানে বেষ্ট কোৱালিটিৰ কটন কেঁচা পাত হয়। আৰু এযোৰ আমাৰ ৰেডি কৰি আনিছোঁ এতিয়া, এযোৰ আপোনাৰ নুনি কটন হয়। এযোৰো বহুত বেছি ভাল কাপোৰ, এনেকুৱা হ'ব ডিজাইনটো। চাব, ৰঙা কৰা আছে, আচলটো এই ধৰণৰ চাদৰ আৰু ৰেডি টু ৱেৰ কাপোৰ এযোৰ। এখন আপোনাৰ মেখেলা এযোৰ আৰু এইটো ইয়াৰ ব্লাউজ হ'ব। আৰু এই কাপোৰযোৰ কিন্তু 4500 হ'ব। আৰু ভাল কাপোৰযোৰ ৱাচেবল, ভাল, আপোনালোকে চুলেও গম পাব কাপোৰটো কেনেকুৱা হয়। এযোৰ কিন্তু ৰেডি হৈয়ে আছে। এইযোৰ বহুতে বিচাৰি থকা গাড়ী দিয়া কাপোৰ, এই ধৰণৰ চাব, এইটো আচলটো এই ধৰণৰ আৰু বুটাখিনি এনেকুৱা, গোটেই কাঠ এনেকৈ কৰা আছে। এইটো ৰেড আৰু গ্ৰীণত কাম কৰা আছে চাদৰ আৰু মেখেলা। আপোনাৰ ব্লাউজত এনেকৈ বুটা হ'ব আৰু এই কাপোৰযোৰ 3800 হ'ব। আৰু এটা কালাৰ দেখুৱাওঁ, এই কালাৰটো ধুনীয়া হয়, এইটো চাব, এইটো কালাৰো আপোনাৰ ধুনীয়া হয়। এইটো আচলটো এই ধৰণৰ, এইটো সূতাখিনি এনেকুৱা হ'ব চাদৰ আৰু এখন আপোনাৰ মেখেলা, এখন মেখেলা আৰু ইয়াৰ পাৰিকেইটা এইকেইটা আৰু ব্লাউজৰ হাতৰ কাৰণে বুটা আছে 3800। যিটো গাড়ী, যিটো কাপোৰ আচলতে কেচ বচা ফুলৰ গাড়ী দিয়া কাপোৰবোৰ থাকে, সেইটোৱে আপোনাৰ ধুনীয়াকৈ বোৱা ধুনীয়া কাপোৰ হয়। নাম্বাৰটো 9394579300 আৰু দোকানখন আমাৰ বোকাখাটত আছে।
এজোৰ আপোনাৰ সেমিনোনিৰ কাপোৰ, এই ধৰণৰ হ'ব ডিজাইনটো চাব। এনেকুৱা চাদৰ, এখন মেখেলা আৰু এখন মেখেলা, এইটো চাব ডিজাইনটো এই ধৰণৰ। আৰু ইয়াৰ এইকেইটা চাইড পাৰি ব্লাউজটো চিম্পুলত আছে। 3500 হ'ব এই কাপোৰযোৰ। দেখিছোঁ পাৰ্পলত আছে। এই ধৰণৰ চাদৰ আৰু এইটো আচল, এখন মেখেলা। চাইড পাৰিকেইটা এইকেইটা হ'ব। আৰু ব্লাউজৰ কাৰণে এনেকৈ বুটা আছে হাতৰ কাৰণে। 3500 হ'ব এযোৰ চেমিনোনি কাপোৰ। নাম্বাৰটো 9394579300। আৰু দোকানখন আমাৰ বোকাখাটত আছে। এযোৰ পিয়ৰ নুনি কাপোৰ, এযোৰ চিলভাৰৰ গুণাত আছে। আৰু গাত এনেকুৱা হ'ব, বুটাখিনি চাবচোন। এই ধৰণৰ চাদৰ পাৰি, এখন মেখেলা, ইয়াত গুণাৰ কামো আছে, চিলভাৰ গুণাও আছে। কালাৰটো সুন্দৰ কালাৰ, এইটো চাবচোন। এইটো মেখেলাখন, এখন 4500 হ'ব কাপোৰযোৰ। এযোৰো একেই কাপোৰ, এই ধৰণৰ চাব, চাদৰ আচল, এখন মেখেলা। এইকেইটা চাইড পাৰি আৰু ব্লাউজটো চিম্পুলত আছে। গুণা আৰু সূতা দুইটা মিক্সত আছে। পিংক আছে, কিন্তু ইয়াৰ যিটো সূতাৰ কালাৰটো পিংকত বৰ চেচেৰিয়াও নহয়, ধুনীয়া। 4500 হ'ব। গুড ইভিনিং, ধুনীয়া লাগিছে, থেংক ইউ, শ্বেয়াৰ কৰকচোন। বগা কম দামৰ কাপোৰ, হোৱাইটত কম ৰেঞ্জৰ কাপোৰ, যোন বগা কম দামৰ কাপোৰ কিবা আছে নেকি উলিয়াই আনাচোন। বগাত কিবা কমৰ আছে নেকি? এযোৰ নুনি কটন চাদৰ আচলটো এই ধৰণৰ, আৰু এখন মেখেলা। 3450 কৰিব ননি কটন। আনিছা কটন, কমৰ নহ'ব। এযোৰো নুনি কটন, এই ধৰণৰ ডিজাইন হ'ব, তাত এনেকৈ বুটা থাকিব, চাদৰ আৰু এখন মেখেলা। 3450 কৰিব নুনি কটন। কাপোৰখিনি আপোনাৰ ভাল হয়, কাপোৰটো মানে নুনি কটনৰ বহুত কমপ্লেইন থাকে, এইখিনি কাপোৰ ভাল হয়। চাদৰ গোটেই গাতে এনেকৈ কৰা থাকিব, এইটো আচল আৰু এখন মেখেলা। 3450 পৰিব নুনি কটন। পচন্দ হ'লে আপোনালোকে কণ্টেক্ট কৰিব, আমাৰ নাম্বাৰটো 9394579300। আৰু দোকানখন বোকাখাটত আছে। এতিয়া বগা কমৰো দেখুৱাই দিওঁ, দামৰো দেখুৱাই দিম। এইযোৰ এযোৰ আৰু কটন কাপোৰ বৰ ধুনীয়া, অলপ ষ্টাইলিছ হয় আচলটো, এই ধৰণৰ ৰেডি কৰি পিন্ধিলে ধুনীয়া লাগিব কাপোৰযোৰ। এইটো চাব, আচলটো এইটো হ'ব আৰু কাপোৰযোৰ এনেকৈ মেলিয়ে দেখুৱাই দিছোঁ গাত লৈ। এইযোৰ চাবচোন, এনেকৈ পিন্ধিলে মানে আপোনাৰ
কটন কাপড় বলি নকয় কটন কেঁচা পাটর নিচিনাই লাগিব এখন মেখেলা আর এইকেইটা সাইড পাই 3000 হব কটন হয় কটন আর এজোৰ এজোৰ দেখুৱাই দিওঁ কটনত পিয়ৰ কটনৰ কাপোৰ হয় এধৰণৰ হ'ব গাত এনেকৈ পোতা থাকিব চাদৰ আৰু এখন মেখেলা এইযোৰ আপোনাৰ 3000 হ'ব এযোৰ আপোনাৰ সুন্দৰ কটন কাপোৰ চাদৰ সেইটো আৰু কালাৰটো চাবচোন এধৰণৰ হ'ব ধুনীয়া কালাৰকেইটা আচলতে গৰমত পিন্ধিলে ভাল লাগিব আৰু দেখিবলৈও ধুনীয়া লাগিব 3000 হ'ব এতিয়া কমৰ বগা কাপোৰ বুলি ক'লে এইযোৰ আপোনাৰ মানে যেনেকৈ 80 সূতাৰ ছেট বুলি কয় তেনেকুৱা টাইপৰ 80 সূতা বুলি নহয় আচলতে কটনৰ এটা কাপোৰ আৰু ইয়াৰ মানে ভাল হয় গৰমত পিন্ধিবলৈ কমফৰ্টে হয় 950 ৰুপিজ পৰিব এখন চাদৰ আৰু এখন মেখেলা ইয়াৰ এইটো এটা কালাৰো ধুনীয়া আছে চাব ব্লুত 950 ৰুপিজ পৰিব কটন এইটো কালাৰো ধুনীয়া আছে চাব 950 ৰুপিজে পৰিব এযোৰ আপোনাৰ মানে এযোৰ ৱাছ কটনৰ কাপোৰে হয় এই ধৰণৰ চাব এনেকুৱা ধৰণৰ থ'ব পাৰিব এইবিলাক কাপোৰ বৰ গধুৰো নহয় আচলটো এই ধৰণৰ এইটো 1450 ৰুপিজ পৰিব এখন মেখেলা আৰু ইয়াৰ লগৰ এযোৰো আছে আপোনাৰ এযোৰো আপোনাৰ এযোৰ একে চাদৰ এখন মেখেলা 1450 ৰুপিজ পৰিব নহ'লে কণ্টেক্ট কৰিলেই হ'ল নাম্বাৰটো 9394579300 আৰু দোকানখন বোকাখাটত ইয়াৰ মাজত কিবা পচন্দ হ'লে আমাক কণ্টেক্ট কৰিলেই হ'ল এতিয়া বহুতখিনি কাপোৰ আজি দেখুওৱা হ'ল নেক্সট লাইভত আৰু তেনেকুৱাই কটন কাপোৰ আচলতে বেছি দেখুওৱা হয় কটনটো নুনি কটন টচ মুগা তেনেকুৱা ধৰণৰ কাপোৰে নেক্সট লাইভত আকৌ আপোনাক বেলেগ টচেই হওক বা মুগাই কিবা বেলেগ দেখুওৱা হ'ব এতিয়া আজি লাইভ এৰো কিবা থাকিলে আপোনালোকে হোৱাটছআপ কৰিব আৰু পিছতো আপোনালোকে আমাৰ লাইভবোৰ ইউটিউবত আৰু ফেচবুকত পিছতো চাব পাৰিব ইনষ্টাগ্ৰামতো পাব নমস্কাৰ।